আজি সপ্তমী পূজা আৰু এই সপ্তমী পূজাটো শিবসাগৰৰ ঐতিহাসিক দেৱী দৌলত অগণন ভক্তৰ সমাৱেশ ঘটিছে পুৱাৰে পৰা। মই প্ৰথমে ভিতৰৰ পৰিৱেশ দেখুৱাব বিচাৰিছোঁ। ভিতৰত ইয়াত বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে চাকি বন্তি প্ৰজ্বলন কৰিছে, মা দুৰ্গাৰ আশীষ লৈছে, অনাগত দিনবোৰ শান্তিময় মংগলময় কুশলময় হয় যাতে, হিংসা অসূয়া যাতে দূৰ হয় সেই কামনাৰে ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তসকলে আজি এই সপ্তমীত শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত পূজা অৰ্চনা কৰিছে। মই হাস্য ল'ম, ইয়াৰ মাজতে ভিন্ন প্ৰান্তৰ পৰা আহিছে, ক'ৰ পৰা আহিছে? মই ইয়াতে আছে আৰু বহু সংখ্যক আহিছে। আজি আমাৰ মহা শ্ৰী শ্ৰী দেৱী দৌলত আমাৰ মহা সপ্তমী পূজা চলি আছে। হাজাৰ হাজাৰ ভক্ত আহি নিজৰ মনোকামনা পূৰ্ণৰ কাৰণে ইয়াত পূজা পাঠ কৰাই অতীজৰ পৰা যেনেদৰে পৰম্পৰাগতভাৱে চলি আহিছে, এইবাৰো আমি তেনেদৰে পৰম্পৰাগত পূজা চলি আছে। হয়, প্ৰতিকূল বতৰ নেওচি আহিছে আৰু বহু সংখ্যক ভক্ত শাৰী পাতি ৰৈ আছে, বাহিৰত অপেক্ষা কৰি আছে। ভিতৰত যিহেতু যথেষ্ট ভিৰ বাঢ়িছে, মই তাৰ মাজতে ভাক্য ল'ম আৰু এগৰাকীৰ। দাদা, কি ক'ব আজি দিনটো? শ্ৰী গৌৰৱৰ দিন। আমাৰ দেৱী দৌলত 248 বছৰ পূজা হৈ আহিছে, 1774 চনৰ পৰা আৰম্ভ হৈছে, আমাৰ 1774 চনৰ পৰা আৰম্ভ হৈছে, এতিয়ালৈকে আমাৰ চলি আছে অবিৰতভাৱে। ভক্তগণ আহিছে, যদিও বতৰে বিধি বিধান দিছে তথাপিতো ভক্তৰ সমাগম কমা নাই, এতিয়ালৈকে সুন্দৰভাৱে ইয়াত পৰিচালিত হৈ আছে। ধন্যবাদ। 1700 শতিকাৰ প্ৰায় ইয়াত দুৰ্গা পূজা উদযাপন কৰা হৈছে আৰু এইবাৰ 291 সংখ্যক দুৰ্গা পূজা ইয়াত পালন কৰা হৈছে। মই দেখুৱাইছোঁ বাহিৰৰ পৰিৱেশ, ইয়াৰ মাজতে মই ভাষ্য ল'ম। এইটো ক'ৰ পৰা আহিছে? আমি শিমলুগুৰিৰ পৰা আহিছোঁ। শিমলুগুৰিৰ পৰা আহিছে, কি ক'ম আজি দিনটোত? আজি দিনটোত আৰু কি ক'ম, আজি মানে প্ৰথম দিন, ভাল লাগিছে আৰু, খালি বৰষুণ যাক দিলে যে। আমি প্ৰত্যেকবাৰে আহোঁ, প্ৰত্যেক বছৰে আহোঁ। চাকি বন্তি প্ৰজ্বলন কৰা হৈছে, মই তাৰো পৰিৱেশ দেখুৱাম। বাহিৰত সেই চাকি বন্তি যত প্ৰজ্বলনৰ স্থান দিয়া হৈছে তাত মই দেখুৱাইছো। শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত এই পৰিৱেশ মই দেখুৱাইছো। এনেধৰণেই শিৱসাগৰত চলিছে পূজা অৰ্চনা, ভিন্ন প্ৰান্তৰ পৰা ভক্তসকল আহিছে। ইয়াৰ মাজতে মই চেষ্টা কৰিম। বাইদেউ ক'ৰ পৰা আহিছে? মই ওচৰৰ ষ্টেচন চাৰিআলি জনাইছো আজি আপোনালোক থাকিলে পূজা হৈছে। কি ক'ব আজি দিনটো? আজি পবিত্ৰ দিনটোত সবৰে মংগল হওক, সৰু মংগল হওক বুলি চাকি এগছ জ্বলাবলৈ আহিছোঁ মাৰ চৰণত। হয়, সকলোৱে মংগল কামনা কৰি এনেধৰণেই পূজা অৰ্চনা কৰিছে, ভিন্ন প্ৰান্তৰ পৰা আহিছে। ইয়াত দেখিছে হাতে হাতে তেওঁলোকে নৈবদ্য লৈ গৈছে, শৰাই আগবঢ়ালে। শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলত আজি পুৱাৰে পৰা ভক্তসকলে ইয়াত চাকি বন্তি প্ৰজ্বলন কৰি মাৰ আশীষ ল'বলৈ আহিছে। এয়া শিৱসাগৰৰ ঐতিহাসিক দেৱী দৌলৰ পৰিৱেশ চৌহদ। আৰু এনেধৰণেই শিৱসাগৰত আজি পুৱা 6 বজাৰ পৰাই ভক্ত প্ৰাণ ৰাইজ এই দেৱীলৈ আহি চাকি বন্তি প্ৰজ্বলন কৰাৰ লগতে ছাগলী হাঁহ আদি উৎসৰ্গা কৰিছে আৰু মাৰ আশীষ লৈছে, অনাগত দিনবোৰ যাতে কুশলময় হয়, মংগলময় হয়, শান্তিময় হয় তাৰেই কামনা কৰিছে ভক্ত প্ৰাণ ৰাইজে। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।